আজি আমাৰ ৰেড পূৰ্ণ বজাৰ বি কছাৰী কমিউনিটি কছাৰী হাৰিয়ে ৰেড কমিউনিটি হল থকাটো আমাৰ ভগৱতী থানত কমিউনিটি হল এটা আছিলে আমাৰ কছাৰী হাৰিয়ে সেইটো অলপ ভাঙি গৈছে সেইটোকে চবে ৰাইজে আহি কিনে উপায় নাই লকডাউন থাকিলেও আহি কিনে আজি কাম কৰি আছে আমাৰ ৰাইজ আহি কিনে সোমাই আছে বনোৱা আছিলে ভগৱতী থানত একোলে কাটি আছে এতিয়া দেই গিৰাই হোৱাৰ পিছত ওচৰৰ পৰা দেখাই দিম কেনে গিৰাই আছে ভিতৰৰ ৰাজীৱ তিনটাত মার তিনটা তিনটা চাই আছে ইটা চাফা কৰিবলৈ কাৰণে চব মানুহ বহি কিনে চাই আছে
quería ser boy gracias a este. ¿Qué tal, güey? ¿Qué tal, güey? ¿Qué tal, güey?